মোৰ তোমাৰ প্ৰতি যিমান মৰম আছে নহয় তাৰ তুলনাত অনিৰ্বাণ চলিহাৰ প্ৰেম তেনেই নগণ্য। আৰু অন্তত এইটো কথা মই বুকু ফুলাই ক'ব পাৰোঁ। মই সৰু হৈ থাকোঁতে দেখিছিলোঁ বয়সতকৈ ডাঙৰবোৰে তাম মাম প্ৰেম কৰি আছে। ভাবিলোঁ ময়ো ডাঙৰ হৈ তাম মাম প্ৰেম কৰিম। এতিয়া ডাঙৰ হ'লোঁ, ডাঙৰ হৈ দেখিলোঁ সৰুবিলাকে তাম মাম প্ৰেম কৰি আছে, তেনেহ'লে মই কেতিয়া প্ৰেম কৰিম? বুঢ়া হ'লে গা পা ধুই তুমি মোৰ বাবে ৰুটি আৰু আলু ভাজি বনাবা। নালাগে দিয়া, মই অকলে অকলে খালে কথাটো বেয়া হ'ব। হয় দুটা, তুমি সকলোৰে বাবে ৰুটি ভাজি বনাই দিবা। বাইদেউ, আপুনি অকলে অকলে কৰি আছে যে তললৈ নমাই দিয়ক, মই কৰি দিওঁ। হ'ব, সেইবোৰ কৈ তুমি মোৰ মনটো ফুলাব নালাগে। মই ভালদৰে জানো এতিয়া তোমাৰ মনত কি চলি আছে। কি চলি আছে কওকচোন, ময়ো শুনো। মোৰ এই দুৰ্দশা দেখি তুমি মনে মনে হাঁহি আছা, আৰু এতিয়া তাকে চাবলৈ তুমি ইয়ালৈ আহিছা। যোৱা ইয়াৰ পৰা, মোক তোমাৰ কোনো প্ৰয়োজন নাই। কিন্তু আপোনাক সহায় কৰি দিয়াটো মোৰ নিজৰ কৰ্তব্য বুলি ভাবোঁ, আৰু মই ইয়ালৈ আপোনাৰ কোনো দুৰ্দশা চাবলৈ অহা নাই। আৰু ইয়াত হাঁহিবলগীয়া কি আছে? আপুনি আপোনাৰ ঘৰৰ পাকঘৰত সোমাই কিবা বনাই আছে, সেইটো জানো হাঁহিবলগীয়া কথা? এগৰাকী বোৱাৰী বা গৃহিণীৰ বাবে পাকঘৰত সোমাই কাম কৰাটো এটা গৰ্বৰহে কথা। এই গৰ্ব কৰি কি লাভ? কোনোবাই টকাই দিবনে পুৰস্কাৰ? এগালমান টকা দিয়া হ'লেতো কোনো কথাই নাছিল, গোটেই জীৱনটো ইয়াতে সোমাই থাকিলোহেঁতেন। পাকঘৰত কাম কৰি যদি টকা পালেহেঁতেন, তেন্তে পৃথিৱীৰ প্ৰতিগৰাকী গৃহিণীয়ে আটাইতকৈ ধনী মহিলা হ'লহেঁতেন। কিন্তু বাইদেউ, কোনেও এই কাম টকাৰ বাবে নকৰে, নিজৰ ঘৰখনৰ বাবে কৰে। সেইবাবেতো ইয়াক দুৰ্দশা বুলি কয়, যিটো এতিয়া মোৰ লগত হৈ আছে। আপুনি মোৰ ফালে এবাৰ চাওকচোন, হয়তো তেতিয়া অনুভৱ কৰিব দুৰ্দশা কাক কৰে। আপুনি সকলো কাম নিজ ইচ্ছামতে কৰি থাকিব পাৰিছে, আৰু মই মিচিমি, তুমি ইয়াত কি কৰিছা? অন্তৰাই তোমাক কামত লগোৱা নাইতো? নাই নাই দেউতা, বাইদেউক মই সহায় কৰি দিম বুলি কৈছিলোঁ, কিন্তু বাইদেউয়ে মোক একোৱে কৰিব নিদিয়ে, সকলো বোলে নিজেই কৰিব। মই এনেই কথা পাতিহে আছিলোঁ। তেন্তে ঠিকেই আছে অন্তলা, এনেদৰে কথা বতৰা পাতি মানুহক মানুহ জ্ঞান কৰি আপোন হৈও এইখন ঘৰত থাকিব পাৰি, পাৰিলে চেষ্টা কৰি চাবাচোন। চাবা, লাহে লাহে তোমাৰ এই অশান্তি শব্দটোতকৈ শান্তি শব্দটোহে প্ৰিয় হৈ পৰিব। মিচিমি, তোমালোকে কথা পাতা। বাইদেউ, আপুনি মোক আপোনাৰ বন্ধু জ্ঞান কৰিব নালাগে, কিন্তু পাৰে যদি আপোনাৰ শত্ৰু বুলিও জ্ঞান নকৰিব। নাভাবো দিয়া, আচলতে কি জানা মিচিমি, মোক কোনেও বুজিয়ে নাপালে, না দেউতাই বুজিলে না উঠিৰে। মোৰ সকলো থাকিও আজি মই বহুত অকলশৰীয়া। সেইখিনি কথা কেৱল মই বুজি পাওঁ,
आन कोने नुबुझे मन गले के मुखे कबसु किजानी बा मैं बुझी पावे टिकेन ओ टिकेन ओ याते आसु टिकेन टिकेनो बर मोमो खाबले मन गसे तय गय लय हिबि निकि अरे आजि मोमो गुली मारा हे स्पेशियल रोटी भाजी बनी आसे आजि हेतु खुआ काइले मोमो खाबा को बोए बनुआ स्पेशियल रोटी भाजी केने को हबो हेतु मोर जना आसे एतिया तय को तो जाबिले ना जाओ अलप देरी के गले न हबो ना लागे तय गले एतिया जा न होले ना लागे डांगरडा ठीक आसे मोर पिसत करि आसो डांगरडा बोल ना मोक मोमो खाबोले जाबी मोर आजि बिराट मोमो खाबोले मन गिसे प्लीज बोल ना घर हुवा ना लागे डायरेक्ट बोल तोर बया किमान हो तोर तो एटा होर सोली न होय का की हमर की कथा कबोले तो ना जानो निकि म दिन तो भागर जुगर काम करि घरले हेसु आ तोर मोमोर खकत मरिस कय मुक्की तोय फास्ट फूड सप्लाई दे मानु बुली भाबिस निकि डांगर हो अलप डांगर हो बिदि क्या कले निकी अरे कि हल तर क्या कले निकी तक यू साधारण भूल नहय बरुआ आपुनी कथाबोर सहज भावे लैछे अपनार भूलर कारण मैं मोर कम्पेनी रेपुटेशन बेहद पड़ नारो जो काम इच्छा ना बा नारे देन टेक ए ब्रेक अपना भूलर कारण मैं अपना कम्पेनी दरमहा पुहि रख नो शुन यू मोर लास्ट वार्निंग एबार जो क्या खेली मिली है तक सेंटिमेंटल कथ कह लाभ ना डायरेक्ट आउट कर दूम तार पास केंटि फाली थके फाली थको राखीज तुम्हारे रुटी भाजी बन खाई ला घर कि हाँ सको जे केवल खुआ धंदाते आज कमो खाए कूटी खाए जो जी खाए खाई थका मूक ये चाची नाथ अनबाण चलिह मैं उत्तराबल कर विक्रम और मोर मिसा खबर जेतिया डाक मोर काखले दौरे आनिले कथाबोर हसा हुआ होले तो सके ही जोली पोकी मोरी गलहेतेन मय किमान कथा पातु आपुनी तो जाने जिखिनि पातिबो लागे पातिलु आरो आपुनी केने कय जानिले तेओ आहिबो बुली ने आपुनी आगते जानिसिल पयधि बायदि आहिबो बुली एटा तुमि हलनि हुआ रुटी भाजी बनाय निजके घर रांधनी हजुआ जी हजुआ हजाई थकबा मैं के हलनी न घर कि हाँ सको जे केवल खुआ धंदाते आज कमो खाए कूटी खाए जो जी खाए खाई थका मूक ये चाची नाथ आज प्रथम बार मैं रुटी भाजी बन अधीर सो तुम लोग मैं निजक सलनी चेस्ा कर तुम सहय लगे
কিহৰ সহায় আৰু তোমাৰ হলনি হোৱাৰ সময় উকলি গ'ল এতিয়া তুমি হলনি হোৱা ৰুটি ভাজি বনাই নিজকে ঘৰৰ ৰান্ধনি হজুৱা জি হজুৱা হজাই থাকিবা মই কেতিয়া হলনি নহওঁ তোমাৰ লগত মই সম্পৰ্ক বাদ দিছোঁ যেতিয়া বাদ দিছোঁ মই এক কথাৰ মানুহ আৰু তুমি মিছাতে এইবোৰ ভাল পোৱা নাটক কৰি লাভ নাই তুমি যিমান পাৰা মোৰ পৰা দূৰত থাকিবা মোৰ খং উঠিব লাগিলে তোমাৰ নাটকৰ মঞ্চখন ভাঙি থানবান কৰি পেলাম তেতিয়া কিন্তু তুমি মোক নক'বা অধি এইবোৰ তুমি কি কৰিলা সলনি হৈ দেখুৱাই তুমি মোক ভুল বুঝিলা অধীর নিজের মানুষজন হয়ে যদি তুমি মোক ভুল বুঝা তেতিয়া হলে আন কোনে বুঝি পাব আসলতে তুমি অনির্বাণ চুল শেষ পাহরিব পড়া নাই আর সেই কারণে তুমি মোক নিজর করে লো পড়া নাই তোমার অনির্বাণ চলিহার প্রতি তোমার প্রেমের হিসাব মোক নালাগে মূর তোমার প্রতি যান মরম আছে নয় তার তুলনাত অনির্বাণ চলিহার প্রেম তেনেই নগণ্য আর অন্তত এইটু কথা মই বুকু ফুলাই কব পারো রিয়েলি ঠিক আছে আপনি মূর কারণে কি করব পারিব কি করব পারিব আপনি কোক মাত্র এটা সুযোগ দিয়া তুমি মাত্র এবার মূর হয়েছো তেতিয়া গম পাব মই তোমার কারণে কি কি করব পারিম সিনেমার নায়কর নিচিনাকে যোন বেলি তরা আনি দিব পারিম বলে মই তোমাক মিছার প্রতিশ্রুতি নিদিও পরিধি তোমার এটা হাঁহির কারণে সকলো করব পারিম পরিধি প্লিজ এটা সুযোগ দিয়া মাত্র বিক্রমে মোক ইমান ভাল পায় বলি তো মই কেতিয়াও ইমাজিনেই করা নাছিল কিন্তু বিক্রমর কথা শুনি অনির্বাণর কিয় ইমান গাত লাগিল মই তোমাক মোক সুধি কৰিবলৈ একো কোৱা নাই কিন্তু বিক্ৰমৰ লগত তোমাৰ সম্পৰ্কটো মোৰ কিবা ভাল লগা নাই সি কেনেকুৱা ল'ৰা তুমি ভালদৰে জানা তাৰ পাছতো তুমি তাৰ জালত পৰিছা ইয়েছ অনিৰ্বাণ চলিহাক মই আৰু উত্তৰবল কৰিব লাগিব বিক্ৰম আৰু মোৰ মিছা খবৰটোৱে যেতিয়া তাক মোৰ কাষলৈ দৌৰাই আনিলে কথাবোৰ সঁচা হোৱা হ'লেতো চাগে সি জ্বলি পকি মৰি গ'লহেঁতেন নাই মই অনিৰ্বাণক মতিভ্ৰম কৰিবলৈ হ'লে বিক্ৰম আৰু মোৰ প্ৰেমৰ খেলখন আৰম্ভ কৰিবই লাগিব তেতিয়াহে অনির্বাণ আর মিসিমির সম্পর্কত ফাট মেলিব ডিয়ার বিক্রম আই লাভ ইউ সো মাচ বিশ্বাস হওয়া নাই আই লাভ ইউ মাই বিকু আজি পৰিধিৰ লগত কি কথা পাতিলা তাই বহুত দেৰি থাকিলে নেকি নাই বহুত দেৰি থকা নাই মই কিমান কথা পাতোঁ আপুনিতো জানে যিখিনি পাতিব লাগে পাতিলোঁ আৰু আপুনি কেনেকৈ জানিলে তেওঁ আহিব বুলি নে আপুনি আগতেই জানিছিল পৰিধি বাইদেউ আহিব বুলি নাই মই আগতীয়াকৈ নাজানো জনা হ'লে মই তোমাক ক'লোৱেই হয় আজি মই কিবা এটা কথাত পৰিধিক লগ কৰিছিলোঁ এতিয়া বুজিলিতো সাধাৰণ মমৰ কথা কওঁতেই তোক ইমানবোৰ কথা শুনালে আৰু তই যদি কেনেভাগে কোম্পানীৰ শ্বেয়াৰৰ কথা ক'লিহেঁতেন তেনেহ'লে তোক কি কি যেন শুনালেহেঁতেন আৰু এইবোৰ কথা মাৰক কৈতো একো লাভো নাই মাৰৰ চকু কাণ থাকিও একো নেদেখেও নুশুনিও মাক মাৰ মতে থাকিবলৈ দিয়া দেউতা আৰু তই তই কাৰ মতে থাকিবি
কি সুধিছিলে? মই কিবা এটা ভাবি আছিলোঁ। প্ৰথমে ভাবি লোৱা, তাৰপিছত মই কথা ক'ম। ৰ'বা, মই কাপটো থৈ আহোঁ। আপুনি থ'ব নালাগে, মই থৈ আহোঁ দিয়ক। হ'ব, মই পাৰিম। আপুনি কেনেকৈ জানিলে তেওঁ আহিব বুলি? নে আপুনি আগতেই জানিছিল পৰিধি বাইদেউ আহিব বুলি? নাই, মই আগতীয়াকৈ নাজানো। জনা হ'লে মই তোমাক ক'লোৱেই হয়। আজি মই কিবা এটা কথাত পৰিধিক লগ কৰিছিলোঁ, তেতিয়া তাই ইয়ালৈ অহাৰ কথাটো কৈছিলে। তোমাৰ লগত বোলে বহুত কথা পাতিলে। হঠাৎ পৰিধি বাইদেউক কিয় লগ কৰিলে? নে এইটো কিবা পূৰ্ব পৰিকল্পিত আছিল? পৰিধি বাইদেউয়ে মই কোৱা কথাবোৰ কৈ দিয়া নাইতো। কি হ'ল মিচিমি? কি সুধিছিলে? মই কিবা এটা ভাবি আছিলোঁ। প্ৰথমে ভাবি লোৱা, তাৰপিছত মই কথা ক'ম। ৰ'বা, মই কাপটো থৈ আহোঁ। আপুনি থ'ব নালাগে, মই থৈ আহোঁ দিয়ক। হ'ব, মই পাৰিম। মিছাতে তুমি কষ্ট কৰিব নালাগে। তুমি ভাবি থাকা, মোৰ বাহিৰে আন সকলোৰে কথা ভাবি থাকা। অঁ, সেই সপোনত মতা নামটোৰ কথাও ভাবিবা কিন্তু। তাৰমানে তেখেতে সেই কথাটো এতিয়াও পাহৰা নাই। আজি নীল শুনিছে, কাইলৈ হয়তো ৰূপলিনটোৱে শুনা পাব। তেতিয়া মই কি উত্তৰ দিম? এতিয়া বুজিলিতো? সাধাৰণ মমৰ কথা কওঁতেই তোক ইমানবোৰ কথা শুনালে। আৰু তই যদি কেনেবাকে কোম্পানীৰ শ্বেয়াৰৰ কথা ক'লিহেঁতেন, তেনেহ'লে তোক কি কি যেন শুনালেহেঁতেন। আৰু এইবোৰ কথা মাৰক কৈতো একো লাভো নাই। মাৰৰ চকু কাণ থাকিও একো নেদেখেও নুশুনিও। মাক মাৰ মতে থাকিবলৈ দিয়া দেউতা। আৰু তই, তই কাৰ মতে থাকিবি? নে এতিয়াও মাৰৰ পক্ষ ল'বি, নে মোৰ কথাবোৰ যে সঁচা সেইটো মানি ল'বি? দেউতা, এনেকুৱাওতো হ'ব পাৰে যে ডাঙৰদাৰ অফিচত কিবা খং উঠি আছিলে আৰু ঘৰলৈ আহি সেই খং মোৰ ওপৰত জাৰি দিলে। আৰে, তাৰ অফিচত যদি কিবা কাৰণত খং উঠিলেহেঁতেন, তেনেহ'লে মই নিশ্চয় জানিলোহেঁতেন। তদুপৰি সিয়ে মই যেতিয়া একেলগে ঘৰলৈ আহিছিলোঁ, তেতিয়াতো সি মোৰ লগত ভালদৰেই কথা পাতিছিল। আৰু সি যদি কাৰোবাৰ খং তোৰ ওপৰত জাৰিছে, তেনেহ'লে ইমান সময় সেই কথাটো উপলব্ধি কৰি তোৰ ওচৰলৈ আহিব লাগিছিল, কিন্তু আহিলেনে? নাই অহা। কথা সেইটোৱেই। চাবিদি, সেইবোৰ কথা কৈ মই তোক ব্ৰেইন ৱাশ্ব কৰিব বিচৰা নাই, কিন্তু মই তোক যিবোৰ কথা কৈছোঁ এই সকলোবোৰ সঁচা কথা। দাদাৰ বিপক্ষে মই মাত মাতিব নোৱাৰিলোঁ, আৰু সেইকাৰণেই গোটেই জীৱনটোৱে মই দাদাৰ তল পৰি থাকিলোঁ। কিন্তু তই, তই বৰ্তা বৰ্তাকৈ তল পৰি নাথাকিবি, মাত মাতিবি, তেহে তই তোৰ প্ৰাপ্যখিনি পাবি। নহ'লে তই আনৰ কথা শুনি শুনিয়েই তোৰ গোটেই জীৱনটো পাৰ কৰিব লাগিব। বুজিলিতো? বুজিলোঁ। মই বৰ্তাৰ লগত কথা পাতিম। সৰুদাই যদি কোম্পানীৰ একো কাম নকৰাকৈ শ্বেয়াৰ পাব পাৰে, তেন্তে মই কিয় বঞ্চিত থাকিম? মোক মোৰ শ্বেয়াৰ লাগিবই। কিবা কাম আছে নেকি? না, একো কাম নাই। আৰে, পুলিচৰনো কি কাম থাকিব পাৰে? কাম বন নাই বাবেতো এনেদৰে ৰাতিখন যাৰে তাৰে ঘৰলৈ আহি কলিং বেল বজাই আছো।
আপোনালোকে ব্যৱহাৰ কৰা টুথপেষ্টত নিমখ আছে নে চেনি আছে তাকেই জানিবৰ কাৰণে আহিলোঁ। আপুনি যি বিচাৰে মই তাকেই দিম, মুঠৰ ওপৰত চব আপুনি। যদিহে অনিৰ্বাণ চলিহা মোৰ ৰাস্তাৰ পৰা আঁতৰি যায়। পাৰিম, কিন্তু এইটো কিমান দিব? আধাকে সাজিবন সামী।